guys, देखो भाई से. तो guys weather समझ भाई से मौ. तो hey guys, welcome back to my YouTube channel. तो आज guys मौ बस्ती वाले जाम कारण मैंने income certificate लगवा से गांव का पूरा तो घंटे करने लगे नहीं कि college तो যাওঁ আজি বস্তি. কালিয়ে গৈছিলোঁ মানে আমাৰ বৰমাৰ দেউতাক মানে কি আমাৰ আমাৰ নেপালী ভাষাত কয় বাজে বুলি কয় মানে ঢুকাইছিলে এদিনাখন এদিনাখন তিনিচুকীয়াত আছিলোঁ. তো কালি মই আৰু বা গৈছিলোঁ ডাঙৰ বা গৈছিলোঁ চাবলৈ বৰমা শিকি আছিলে ভালে আছিলে আৰু একঘণ্টামান বহি আহিলোঁ. তাৰপিছত কাগজটো কালি ল'বলৈ গৈছিলোঁ কাৰণ কালি দেৰি হৈ যাব বুলি আমি লৈ আনিলোঁ ঘৰ গুচি আহিলোঁ. তো গাইছে এতিয়া আজি বায়ে কল কৰিছে দাদা কৈছে কি আহি যাবি কাগজ চব ৰেডি হৈ গ'ল. তো গাইছ মই যাওঁ আৰু চাইছেই চাগে এই গাঁৱৰ ব্লকটো. গাইছ আজি বেলেগ পিনে যাম মানে আপোনাৰ জেগাৰ নাম কিয় নাজানো. তো গাইছ ভাবিলোঁ যে এটা এটা সৰুমুৰা ব্লগ বনাই দিম যাওঁ. গাইছ মই ব্লগ বনাই থওঁ আদান দেখাই আছোঁ. তো গাইছ যিটো যাম বুলি কৈছোঁ বস্তি কিবা কামৰ কাৰণে এইটো কেঞ্চেল হৈ গাছ যাব নালাগে বুলি কৈছে এতিয়া. তো মানে গাছ মই ৰেডি চেডি হৈ আছিলোঁ এতিয়া যাব নকৰোঁ হৈছে সেইকাৰণে গাছ ঘৰতে আছোঁ এতিয়া কি কৰিব এক্সাইটেড আছিলোঁ গাছ যাবলৈ. ভাবিলোঁ অলপ ব্লগ শ্লগ বনাম আপোনাৰ লগত কথা পাতি যাম বুলি কৈছে কেঞ্চেল হাঁহি উঠিছে. আপোনালোকে কৈছিলে কি মই যাওঁ বস্তি ফালে ব্লগ বনাম চব কেঞ্চেল খতম তাৰ তাত পাই পাই গাইজ ঘৰতে আছে আৰু কি কৰিম এতিয়া ব্ৰেকফাষ্ট কৰিলোঁ আৰু বহি আছোঁ এতিয়া টিভি চাই আছিলোঁ গাইজ দেখাই আছে আপোনালোক গাইজ এই হ'ল বটা ৰুম গাইজ এইটো হ'ল মোৰ ৰুম গাইজ টিভি চলি আছে গাইছ ইয়াত মাছ থৈছিলে এতিয়া মাছ নাই এদিনাখন তিনিচুকীয়া গৈছিলে তো মাছ বহুত দাম কৈ দিলে সেইকাৰণে মাছ আনিলে গাইছ মই ধুই পিনে একদম থৈ দিছোঁ পানী চানি ভৰাই পিনে শিলগুৰি চিলগুৰি চব ধুই পিনে ৰেডি কৰি দিছোঁ অকল মাছ দালিব লাগে ইয়াত গাইছ তাত টাইম চাব পাৰিব কিমান দহটা বন্ধ হৈছে বিছ হৈছে যদি কিন্তু তাত দহটা বিছ নাই হোৱা গাইছ টাইম ফাষ্ট আছে তাত আধা ঘণ্টা ফাষ্ট আছে. তো গাইছ ৱেডাৰ চাব পাৰিছে মই কেনেকুৱা একদম চফা হৈ আছে আপোনাৰ দুদিন মই তিনিচুকীয়াত আছিলোঁ আপোনাৰ কালি কালি ঘৰ আহিছিলোঁ কালি ঘৰ আহিছিলোঁ সেইদিনা তিনিচুকীয়াত পৰহি মানে তাৰ নেক্সট দিনটো কিমান মই ইয়াৰ পৰা আপোনাৰ পাহৰি ডেট পাহৰি গ'লোঁ মানে তিনিচুকীয়াত আছিলোঁ সদায় ৰাতিপুৱা আৰু আপোনাৰ গধূলি বৰষুণ দি থাকে ইয়াত ৱেডাৰ কিমান ভাল আছে এনেকৈ ধূপ দিলে এতিয়া ভালো লাগে গাই ঠাণ্ডা দিনো আহিলে নিচিনা লাগিছে তেখেত এইটো কঠোল গছ তাৰ গাইছে এইটো অংকলহঁতৰ এইটো হয় অংকলে এতিয়া একো নাখায় তথাপিও পাণ চক কেনেকুৱা লাগিছে তামোল পাণ কেতিয়াবা কেতিয়া খাই নেকি ইমান নাখায় তথাপি পাণ চক লগাইছে আণ্টি ইমান এ হ'ল আণ্টিৰ বাগান. তো আণ্টি এতিয়া নাই গাইছ গুৱাহাটী গ'ল আপোনাৰ দুদিন আগত গুৱাহাটী গ'ল ফুলকা ভিডিঅ' বনা ৰা তো গাইছ বা এজনী ইয়াৰ পৰা মোক কৈছিলে কি কৰি আছে বুলি কৈছে মই ফুলৰ ভিডিঅ' বনাই আছোঁ বুলি কৈ দিলোঁ লাজ লাগে গাইছ এনেকৈ যে মেলিং চলকীয়া বুজি কৈছোঁ কিমান ডাঙৰ ডাঙৰ কমেণ্ট কমেণ্ট জনাবচোন কাক কাক ভোট জলকীয়া ভাল লাগে খাই পিনে মোকতো ফেভৰেট হয় মোৰ তো গাইছ আপোনালোকক মই এটা বস্তু দেখাম বস্তু নাই এটা বাচ্চা হয় মানে কুকুৰৰ বাচ্চা দেখাম আপোনালোকে চাব চাই পিনে ক'বচোন ধুনীয়া ধুনীয়া আছে কি নাই কিউট কিউট তো গাইছ কিবা মই গিফ্ট বেক কেমেৰা কৰি আপোনালোকে দেখাই আছোঁ
তো গাইজ দেখিব পাইছে কিমান মাহ হল গম নাপালো, কিন্তু চকু খুলি গ'ল। আগতে কিন্তু চকু খোলা নাছিলে, এতিয়া চকু খুলি গ'লে তো চবে কেনেকৈ চাইছে চব। গাই চাব পাৰে তো গাইজ দেখিলে চাগে আপোনালোকে, এটা দুটা তিনিটা চাৰিটা পাঁচটা ছয়টা এইটটো টিঙৰ তলত কিছুমান এটা আছে, সাতটা আপোনাৰ নটা নে কেইটা আছে কুকুৰ পোৱালি। ইয়াত ইয়াৰ মাহটো ইয়াতে আছে কপাত, ৰাখিব আপোনাক দেখাই আপোনাৰ চালে চাগে আমাৰ ঘৰ কুকুৰ। আমাৰ ঘৰত বুৰ্ণ আছে, লেঙৰু আছে, চিয়াচি আছে, নাম আছে, চবৰ নাম আছে এটা এটা। আৰু ঘৰত ঘৰত তিনিটাই থাকে। এতিয়া বুৰ্ণটো আপোনাৰ মানে কয় ন বিলাতী কুকুৰ বুলি কয় ন, এনেকাই এনেকাই আছে অলপমান চেম, তাৰ কালাৰ চালাৰ চুলি তুলি। আৰু চিয়াচি চিয়াচিলে বচা হয়, আপোনাক চিয়াচিটাক দেখাম। আৰু লেঙৰু এটা আছে, লেঙৰু আৰু চিয়াচি চেম চেম কালাৰ আছে। তো গাইজ ৰাখিব আপোনালোকক দেখাই আছে। তো গাইজ চিয়াচি নাই, বুৰ্ণ নাই, ক'ৰবাত গৈছে, ক'ৰবাত মানে গ'ল আৰু ৰাস্তা পিনে ফুৰিবলৈ। মানে আপোনাৰ দিনত মানে এবাৰ নে এবাৰ নগ'লে সিহঁতৰ মানে মানে দিন নাযায় এনেকুৱাই, সিহঁতি মানে দিনত এবাৰ নে এবাৰ ওলাবই। আহিলে দেখাম বাৰু তাৰপৰা সেইটো কি কয় দিয়া কি চৰাই, সৰু সৰু আছে না আপোনাৰ, সৰু সৰু থাকে, নাম নাজানো। ইয়াত আপোনাৰ এই খুঁটাটোৰ ওপৰত এইটো বা মানে এইটো মানে এইটো কি কয় ঘৰ বনাই আপুনি কণী দিয়ে নহয় বনাইছে। ইয়াত আপোনাৰ তিনিটা আছে, এটা উৰি গ'ল, এটা তাত আছে, এটা তাৰ ঘৰৰ ওচৰত আছে, তিনিচুকত আছে। এবাৰ ইয়াত আপোনাৰ ইয়াত এবাৰ ইয়াত আছিলে ইয়াত কি মইনা চৰা, এইটো যোনটো ঝাৰু ঝাৰু দেখিছে ন তাত বনাইছিলে মইনা চৰা বাঁহ। এতিয়া তাৰ বাচ্চাটো পৰি গৈছিলে, তো মই বতাহাতি আৰু বাহাতি মিলি পিনে তাত মানে ধৰিলোঁ। ধৰি পিনে মানে এটা পিঞ্জাৰ নিচিনা আছিলে আমাৰ, এটা মানে আমি চৰাইও পাৰি মানে পুহিছিলোঁ আগতে, এটা ভাটৌ চৰা আছিলে আপোনাৰ দাদা এটা গিফ্ট কৰিছিলে। তো এইটো তাত সোমাই থৈছিলোঁ, তাক দানা চানা দিওঁ ৰাতিপুৱা গধূলি। আৰু গাইজ এইটো যোনটো দেখিছে নাই এইটো ইয়াত থৈছিলোঁ, ইয়াত ইয়াত ওলমাই থৈ দিছিলোঁ। আৰু তাৰ মা ইয়াত আহিছিলে এইটো বাঁহ ওচৰত, এইটো বাঁহ ওচৰত আহিছিলে। আৰু তাৰ মায়ে ইয়াক দানা চানা খুৱাই দিয়ে, তাৰপিছত কি কি কৰে নাজানো সিহঁতৰ, তাৰপিছত ই গুচি যায়। আৰু আমি ঘৰ পিতা আপোনাৰ সন্ধিয়া হৈ গ'লে ভিতৰত সোমাই সোমাই লৈ যাওঁ তাত, আৰু ৰাতিপুৱা তাত আনি দিওঁ। আৰু তাৰ মাকে আৰু আহে চাবলৈ ভাল লাগিছিলে মৰম। তাৰপিছত কি হ'ল এদিন উৰি গ'ল নে মৰি গ'ল এতিয়া পাহৰি গ'লোঁ মই, বহুত দিনৰ কথা গাইছ। তো গাইছ ভিডিঅ'টো ইয়াতে সামৰি কৰি দিওঁ, কাৰণ টোপনি ওলাই গৈছে মোক। আৰু আপোনাৰ চাৰে দুটামান তিনিটা বাজিব টাইম হৈ গৈছে, আৰু বৰ লাগি লাগি কিমান ফোন চলাব কিমান মোবাইল চলাব আমনি লাগিছে। কাৰণে গাইছ মই হ'ম এতিয়া, ব্লগটো বেছি দীঘল নকৰোঁ। আৰু ভাল লাগিল লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব। তো গাইছ এইটো ব্লগটো আছিলে আপোনাৰ গাঁৱৰ কাৰণে, লেকিন আজি গাঁৱত যোৱা নহ'ল কেঞ্চেল হ'ব, সেইকাৰণে ঘৰতে ডাঙৰ মানে ব্লগ বনাই দিলোঁ। তো গাইজ প্লিজ লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব, পাৰিলে আপোনাৰ ফ্ৰেণ্ডহঁতকো শ্বেয়াৰ কৰিব। গাইজ নেক্সট ব্লগত লগ পাম, বাই বাই।